Hey guys, good evening. মই হিয়া স্বাগতম জনাইছো মোৰ YouTube চেনেলৰ অন্য এটা ভিডিঅ'লে। আশা কৰো ভিডিঅ'টো শেষৰলৈকে চাব আৰু চাই ভাল পাব। মই স্কিন পেইন্টিংৰ কিট এটা আৰু অলপ ডিজাইন অৰ্ডাৰ কৰিছিলো। ফাইনালি আজি আহি পালেহি আৰু এতিয়া মই আনবক্সিং কৰিবলৈ ওলাইছো। কেনেকুৱা আহিছে কি কথা ভাবিলে আপোনালোকৰ লগত শ্বেয়াৰ কৰো। আহক এতিয়া আনবক্সিং কৰো। ডিজাইনখিনি মই আনবক্সিং কৰিলো আৰু আপোনালোককো দেখালো। মোৰ খুব ভাল লাগিছে। মই যেনেকুৱা ধৰণৰ বিচাৰিছিলো তেনেকুৱাই আহিছে বস্তুখিনি আৰু ডিজাইনখিনিও খুব ভাল লাগিছে। যেনেকৈ বিচাৰিছিলো মানে তেনেকুৱাই আহিছে আৰু এই বস্তুখিনি মই ইন্দ্ৰাণী বাৰ পৰা লৈছো। ইন্দ্ৰাণী বাৰ এটা চেনেল আছে মেকআপ আৰ্টিষ্ট ইন্দ্ৰাণী অফিচিয়েল বুলি। আপোনালোকে যদি কোনোবাই ল'ব বিচাৰে তেন্তে বাৰ লগত কন্টেক্ট কৰিব পাৰে। মই বাৰ লিংকটো মই ডেছক্ৰিপশ্যনত দি দিম। কাৰোবাক লাগিলে আপোনালোকে কন্টেক্ট কৰিব পাৰে আৰু আজিলৈ ভিডিঅ'টো ইমানেই আছিলে। আশা কৰোঁ ভিডিঅ'টো চাই ভাল পালে আৰু ভিডিঅ'টো চাই যদি ভাল পালে লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰি জনাব যে কেনেকুৱা পাইছে আৰু আপুনি যদি মোৰ চেনেলটো নতুন হয় তেন্তে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।